সাতাইশখন জিলা বানৰ কবলত পৰিছে, খেতি বাতি নষ্ট হৈছে, লাইফ ষ্টক পপুলেশ্যন আৰু লগতে মানুহবোৰ বহুত মানুহবোৰ মৃত্যুমুখত পৰিছে, পৰিস্থিতি গম্ভীৰ। থাৰ্ড ৱেভ অসমত যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ অধ্যক্ষতাত কেবিনেট বৈঠকত বিস্তৃতভাৱে ৰাজ্যখনৰ বান পৰিস্থিতি সম্পৰ্কত আলোচনা হৈছে আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে বানাক্ৰান্ত বিভিন্ন অঞ্চলত যাবৰ কাৰণে আমাৰ মন্ত্ৰীসভাৰ মন্ত্ৰীসকলক নিৰ্দেশ দিছে। সেইমতে আজি মই মৰিগাঁৱলৈ আহিছোঁ, তাৰপিছত নগাঁৱলৈও যাম। ইয়াত বন্যাত্ৰয় বান সাহায্য ঠিকমতে পাইছে নে নাই আৰু অন্যান্য যিবিলাক, কাৰণ মাননীয় মুখ্যমন্ত্ৰীয়ে বিচাৰিছে 15 আগষ্টৰ ভিতৰত যিবিলাকৰ ঘৰ দুৱাৰ নাইকিয়া হৈ গৈছে, পানীত উটি গৈছে, সকলো ধৰণৰ সাহায্য যাতে পায় সেইটো নিশ্চিত কৰিবৰ কাৰণেও নিৰ্দেশ দিছে। যোৱাকালি তেখেতে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে জিলা প্ৰশাসনৰ লগতো আলোচনা কৰিছে। প্ৰায় 28খন জিলা বানৰ কবলত পৰিছে, খেতি বাতি নষ্ট হৈছে, লাইফ ষ্টক পপুলেশ্যন আৰু লগতে মানুহবোৰ বহুত মানুহবোৰ মৃত্যুমুখত পৰিছে, পৰিস্থিতি গম্ভীৰ। থাৰ্ড ৱেভ অসমত যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ অধ্যক্ষতাত কেবিনেট বৈঠকত বিস্তৃতভাৱে ৰাজ্যখনৰ বান পৰিস্থিতি সম্পৰ্কত আলোচনা হৈছে আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে বানাক্ৰান্ত বিভিন্ন অঞ্চলত যাবৰ কাৰণে আমাৰ মন্ত্ৰীসভাৰ মন্ত্ৰীসকলক নিৰ্দেশ দিছে। সেইমতে আজি মই মৰিগাঁৱলৈ আহিছোঁ, তাৰপিছত নগাঁৱলৈও যাম। ইয়াত বন্যাত্ৰয় বান সাহায্য ঠিকমতে পাইছে নে নাই আৰু অন্যান্য যিবিলাক, কাৰণ মাননীয় মুখ্যমন্ত্ৰীয়ে বিচাৰিছে 15 আগষ্টৰ ভিতৰত যিবিলাকৰ ঘৰ দুৱাৰ নাইকিয়া হৈ গৈছে, পানীত উটি গৈছে, সকলো ধৰণৰ সাহায্য যাতে পায় সেইটো নিশ্চিত কৰিবৰ কাৰণেও নিৰ্দেশ দিছে। যোৱাকালি তেখেতে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে জিলা প্ৰশাসনৰ লগতো আলোচনা কৰিছে। প্ৰায় 28খন জিলা বানৰ কবলত পৰিছে, খেতি বাতি নষ্ট হৈছে, লাইফ ষ্টক পপুলেশ্যন আৰু লগতে মানুহবোৰ বহুত মানুহবোৰ মৃত্যুমুখত পৰিছে, পৰিস্থিতি গম্ভীৰ। থাৰ্ড ৱেভ অসমত যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ অধ্যক্ষতাত কেবিনেট বৈঠকত বিস্তৃতভাৱে ৰাজ্যখনৰ বান পৰিস্থিতি সম্পৰ্কত আলোচনা হৈছে আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে বানাক্ৰান্ত বিভিন্ন অঞ্চলত যাবৰ কাৰণে আমাৰ মন্ত্ৰীসভাৰ মন্ত্ৰীসকলক নিৰ্দেশ দিছে। সেইমতে আজি মই মৰিগাঁৱলৈ আহিছোঁ, তাৰপিছত নগাঁৱলৈও যাম। ইয়াত বন্যাত্ৰয় বান সাহায্য ঠিকমতে পাইছে নে নাই আৰু অন্যান্য যিবিলাক, কাৰণ মাননীয় মুখ্যমন্ত্ৰীয়ে বিচাৰিছে 15 আগষ্টৰ ভিতৰত যিবিলাকৰ ঘৰ দুৱাৰ নাইকিয়া হৈ গৈছে, পানীত উটি গৈছে, সকলো ধৰণৰ সাহায্য যাতে পায় সেইটো নিশ্চিত কৰিবৰ কাৰণেও নিৰ্দেশ দিছে। যোৱাকালি তেখেতে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে জিলা প্ৰশাসনৰ লগতো আলোচনা কৰিছে। সেইকাৰণে আহিছোঁ মই।